ইণ্ডিয়ান পোষ্ট অফিচ ৰিকুৱাৰমেণ্ট ওলাইছিল আপোনালোকৰ GD পোষ্ট গ্ৰামীণ ডাক সেৱক GDS। ইয়াতে আপোনালোকে অনলাইন কেনেদৰে কৰিব ষ্টেপ বাই ষ্টেপ দেখুৱাম এইটো ভিডিঅ'ত। আপোনালোকে ভালদৰে চাই যাব কেনেকৈ কৰিব লাগে এপ্লাইটো। প্ৰথমতে আপোনালোকে ব্ৰাউজাৰত যাব, গৈ কিনে আপোনালোকে চাৰ্চ কৰিব ইণ্ডিয়ান পোষ্ট অফিচ ৰিকুৱাৰমেণ্ট 2023। তাৰপিছত এনেকৈ এটা লিংক পাব ৰিকুৱাৰমেণ্ট ইণ্ডিয়া পোষ্ট বুলি ৱেবছাইটটো পাব। ইয়াতে আপোনালোকে চাব ভালদৰে। ইয়াতে ছাইডত আপোনালোকৰ কৰ্নাৰত ৰিকুৱাৰমেণ্ট অনলাইন GDS ৰিকুৱাৰমেণ্ট এনেকৈ আছে। আপোনালোকে অনলাইন GDS ৰিকুৱাৰমেণ্টত যাব আৰু তাত ক্লিক কৰি দিব। এনেকৈ ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াতে এনেকৈ লোডিং ল'ব আৰু আপোনালোকে ৰেজিষ্ট্ৰেশ্যন ষ্টেজত আহি যাব। ৰেজিষ্ট্ৰেশ্যন ইয়াতে সকলো ধৰণৰ লিংক দিয়া হৈছে। আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন, এপ্লাই অনলাইন, ফিজ পে'মেণ্ট ইয়াত দিব নালাগে। ইয়াতে আপোনালোকে এপ্লাই কৰোঁতে যদি বিচাৰে তেতিয়াহ'লে আপোনালোকে ফিজ পে'মেণ্ট কৰিব পাৰিব। ইয়াত ST SC কেণ্ডিডেটৰ কাৰণে নালাগে এইবিলাক। ইয়াতে চাই লওক আপোনালোকে হেল্প ডেস্ক, কেণ্ডিডেট গিভেন্স গোটেইখিনি দিয়া আছে। ইয়াতে প্ৰথম আপোনালোকে ইয়াতে ষ্টেটাছ চেক কৰিব পাৰিব। প্ৰথম আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰোঁতে এনেকৈ যাব। ইয়াতে ফৰগেট ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে। এইটো ৰেজিষ্ট্ৰেশ্যনত যাব আপোনালোকে। ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ পিছত এনেদৰে আপোনাৰ ফৰ্মখন অ'পেন হ'ব। ইয়াতে আপোনালোকে মোবাইল নাম্বাৰটো দিব, তাৰপিছত ইমেইল ID দিব। মই ইমেইল IDটো দি আছোঁ ইয়াতে। ইয়াতে আপোনালোকে ভেৰিফাই কৰিব লাগিব, অৰ্থাৎ মোবাইল নাম্বাৰত যিটো আপোনাৰ আছে তাত ক্লিক কৰিব লাগিব। ক্লিক কৰিলে আপোনালোকৰ এনেকুৱা ইণ্টাৰফেচ দেখা পাব। লোডিং ল'ব অলপ সময়। ছাৰ্ভাৰটো ডাউনৰ কাৰণে এনেকুৱা দেখাই আছে, যিটো আজি ষ্টাৰ্ট হৈছে এইটো। ইয়াতে আপোনালোকৰ এনেকৈ OTP এটা মোবাইললৈ গুচি যাব মোবাইল নাম্বাৰত। তাৰপিছত আপোনালোকে এইটো OTPটো ইয়াতে ফিল আপ কৰিব। ফিল কৰি আপুনি ছাবমিট OTPত ক্লিক কৰি দিব। তেতিয়া ইয়াত ভেৰিফাই আহিব, অলপ লোডিং ল'ব। ইয়াতে ভেলিডেট ছাকচেছফুলি বুলি আহিছে। ঠিক তেনেদৰে জিমেইলটোত আপোনালোকে ক্লিক কৰিব। তাৰপিছত ভেলিডেট ইমেইলত ক্লিক কৰিব। ভেলিডেট ইমেইলত ক্লিক কৰাৰ লগে লগে আপোনাৰ জিমেইল একাউণ্টত এটা মেছেজ গুচি যাব। সেই মেছেজটো আপুনি ইয়াতে এণ্টাৰ কৰিব। লোডিং ল'ব অলপ পেজটো। ছাৰ্ভাৰটো আজি প্ৰথম ছাৰ্ভাৰ ডাউন। এনেকৈ দিছ ছাইট কেন নট বি ৰিচ আহিলে আপোনালোকে কি কৰিব, ইয়াতে আপোনালোকে ৰিলোড পেজ বুলি আছে, অৰ্থাৎ পেজটো ৰিফ্ৰেছ কৰি ল'ব। ৰিফ্ৰেছ কৰি লোৱাৰ পিছত আপোনালোকৰ এনেকুৱা আহিব। তাৰপিছত আপোনালোকৰ OTPটো জিমেইলত যে গৈছে যে সেইটো OTP আপোনালোকে ইয়াতে ছাবমিট কৰিব। ছাবমিট OTP বুলি আছে, ইয়াতে আপোনালোকে OTPটো ফিল কৰিব। ফিল কৰি ছাবমিট OTPত মাৰি দিব। তাৰপিছত ইয়াতে ভেলিডেট ছাকচেছফুলি বুলি আহিব। এতিয়ালৈকে মোৰ মোবাইলত অহা নাই। আহিছে, এতিয়া মই ফিল কৰিলোঁ। ছাবমিট OTP ছাকচেছফুলি দেখালে। ইয়াতে আপোনালোকে কেণ্ডিডেট নেম শুদ্ধকৈ লিখিব। চাৰ্টিফিকেটত যিটো নেম আছে
আৰু আপোনাৰ দেউতাৰ নাম, ডেট অফ বাৰ্থ, জেণ্ডাৰ, তাৰপিছত আপোনাৰ কমিউনিটি কাষ্ট, চাৰ্কুলটো লিখিব, চাৰ্কুল যি হয় আপোনালোকৰ, ষ্টেট যিটো হয়, আছাম হয়, যিটো হয় আৰু। তাৰপিছত ইয়াতে আপোনালোকে কোন চনত আপোনালোকে মেট্ৰিক পাছ কৰিছিলে সেইটো চিলেক্ট কৰিব। তাৰপিছত ইয়াতে কেপচাৰটো ফিল কৰিব। কেপচাৰটো ফিল কৰি ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰাৰ পিছত এনেকৈ এটা পপ আপ শ্ব' হ'ব, তাত অ'কে কৰি দিব। অ'কে কৰাৰ পিছত আপোনাৰ প্ৰথম ৰেজিষ্ট্ৰেশ্যনটো হৈ যোৱা দেখাব। আপোনাৰ দ্বিতীয় ৰেজিষ্ট্ৰেশ্যন, দ্বিতীয় পেজ খোল খাব। ইয়াতে আপোনালোকে লেংগুৱেজটো চিলেক্ট কৰিব। আধাৰ নাম্বাৰ যদি আছে আপোনালোকৰ আধাৰ নাম্বাৰ দিব পাৰে, নিদিলেও হ'ব। লেংগুৱেজটো চিলেক্ট কৰাৰ পিছত আপোনালোকৰ NOC এভেইলেবল, য়েছ, ন' সেইটো দিব, ন' অবজেকশ্যন। সেইটো কথা নাই আৰু। ইয়াতে তাৰপিছত ফটোটো আপলোড কৰিব। ফটো আপোনালোকে ভালদৰে আপলোড কৰিব, চাইজটো চাই ল'ব তাত দিয়া হৈছে, আৰু কিমান কেবিৰ পৰা কিমান কেবিৰ ভিতৰত হ'ব লাগিব ফটো ছিগনেচাৰ। ইয়াতে মই ফটোটো লৈ আছোঁ। ফটোটো মই এতিয়া আপলোড কৰিম। ফটো বহুত আছে, সেইকাৰণে ফাইলত বিচাৰি পোৱা নাই, মই ভালদৰে চাই আছোঁ। আপোনালোকে ভালদৰে লৈ ল'ব ফটো। তাৰপিছত মই ছিগনেচাৰটো আপলোড কৰিম। তাৰপিছত ছাবমিটত ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ দেখা পাব। এইটো হয় ৰেজিষ্ট্ৰেশ্যনৰ প্ৰচেছ এইটো। ইয়াতে আপোনালোকে আই হিয়াৰ বাই ডিক্লেয়াৰ দিয়াত ইয়াত টিক কৰিব, তাৰপিছত ছাবমিট কৰিব। ছাবমিট কৰিলে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন সম্পূৰ্ণ হৈ যোৱা বুলি ইয়াত ৰেজিষ্ট্ৰেশ্যন ID এটা আহিব, মোবাইলতো যাব। আৰু ইয়াতে তাৰপিছত আপুনি দ্বিতীয় পেজটো খোল খাব। ইয়াত আছাম চিলেক্ট কৰিব, অৰ্থাৎ আপোনাৰ ষ্টেট যিটো হয়। তাৰপিছত OTP এটা মোবাইললৈ যাব। মোবাইলত OTPটো অহাৰ পিছত ইয়াতে ফিল কৰি দিব। ভালদৰে OTPটো ফিল কৰিব। এনেকৈ OTP এটা আহিব। তাৰপিছত কেপচাৰটো ফিল কৰিব। কেপচাৰটো এইটো হয়তো মোৰ তাত আহিছে, বেলেগত বেলেগ দেখাব পাৰে, কেপচাৰ বেলেগ বেলেগ দেখায়। তাৰপিছত আপোনাৰ মেইন এপ্লিকেশ্যন ফৰ্মখন খোল খাব। ইয়াতে এপ্লিকেশ্যনত আপোনালোকে ডিটেইলছখিনি দিয়াই থাকিব, ৰেজিষ্ট্ৰেশ্যনত দিয়া হৈছিলে। ইয়াতে এড্ৰেছ ফিল কৰিম আমি। এড্ৰেছটো ভালদৰে দি দিব, যিটো হয় আপোনালোকৰ ডিষ্ট্ৰিক্ট, ভিলেজ, আপোনালোকৰ পঞ্চায়ত, যিটো হয় আপোনালোকৰ ভালদৰে পঢ়ি কেনে চাই ইয়াত ফিল আপ কৰিব। তাৰপিছত যদি আপোনালোকৰ প্ৰেজেণ্ট এড্ৰেছ, কমিউনিকেশ্যন এড্ৰেছ এইটো যদি একে চেম হয় তেতিয়াহ'লে টিক কৰি দিব, আৰু যদি নহয় তেতিয়াহ'লে আপোনালোকে এক্সট্ৰাকৈ দিব পাৰে। তাৰপিছত আপোনালোকে চাৰ্কুল উইথ ছেকেণ্ডাৰী, আপোনালোকৰ ইয়াতে কোনটোৰ পৰা আপোনালোকে পাছ কৰিছিলে, ML আছিল নে কি আছিলে, আপোনালোকে লেংগুৱেজটো চাই ল'ব। আপোনালোকে মেট্ৰিক পাছ যিখন চাৰ্টিফিকেটত ভালদৰে চাই ল'ব, পেটাৰ্ণটো চাই ল'ব। ইয়াতে মই ইয়াতে চিলেক্ট কৰি লৈছোঁ ব'ৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যন অফ আছাম, আৰু ইয়াত 6 পেটাৰ্ণ উইথ ML। ইয়াতে মই মাৰ্কশ্বিটখনত চাই ল'ম, মাৰ্কশ্বিটখনত কিমান মাৰ্ক আছে, মাৰ্কটো ইয়াতে বহুৱাব লাগিব। তাৰপিছত আপোনালোকে আই হিয়াৰ বাই ডিক্লেয়াৰ দিয়াত ক্লিক কৰিব, আৰু ইয়াতে ডিভিজনটো চিলেক্ট কৰিব, কোনটো ডিভিজনত আপোনালোকে এইটো চাকৰিৰ বাবে আবেদন কৰিব। ইয়াতে চাৰ্কুল দিয়া হৈছে, ইয়াতে ডিষ্ট্ৰিক্ট ৱাইজ দিয়া হৈছে। ইয়াতে আপোনালোকে
চাই কেনে এনেকৈ বহুৱাই দিব। ST যিটো হয় আপোনালোকে UR OBC যিটো হয় আপোনালোকে ভালদৰে চাই ইয়াতে বহুৱাই দিব। 1 2 3 4 বুলি চাৰিটা পেজ দিয়া আছে। ইয়াতে ডিভিজন লাগিব। যিকেইটা পোষ্ট অফিচৰ আপোনাৰ য'ত পোষ্ট অফিচ আছে আপোনাৰ তাৰ দিয়া হৈছে, নাম দিয়া হৈছে, জেগাডোখৰৰ নাম দিয়া হৈছে, ঠাইডোখৰৰ। ইয়াতে আপুনি যিটোত মানে কি চিলেক্ট কৰে কৰি ইয়াতে 1 2 3 4 5 6 7 8 9 10 এনেকৈ আপোনালোকে মানে জেগা চিলেক্ট কৰিব লাগিব। 10খন ঠাই চিলেক্ট কৰিব লাগিব। ইয়াতে মই চিলেক্ট কৰি আছোঁ। ইয়াতে মই বেলেগ পেজৰ পৰা অৰ্থাৎ ইয়াতে 4টা পেজ দিয়া আছে, 4খন পেজ দিয়া হৈছে। ইয়াৰ পৰা মই বাছিম, চিলেক্ট কৰিম। ইয়াতে ইয়াতে 7 দিলোঁ মই, ইয়াতে 8, ইয়াতে 9 আৰু 4 নম্বৰ পেজটোত গ'লোঁ, 4 নম্বৰ পেজটোত। ইয়াতে মই 10 দি দিলোঁ। যিহেতু অসমীয়া হয়, অসমীয়া চাই কেনে আপোনালোকে যিটো লেংগুৱেজৰ আপোনালোকে চাই ল'ব আৰু ছেভ এণ্ড প্ৰচিডত ক্লিক কৰিব। এপ্লিকেশ্যন ছাবমিট ছাকচেছফুলি বুলি আহিব। তাৰপিছত আপোনালোকে এইটো প্ৰিণ্ট আউট কৰি ল'ব পাৰে বা PDFটো ডাউনলোড কৰি থৈ দিব পাৰে। এনেকৈ দেখাব আপোনালোকৰ প্ৰিণ্ট। ভিডিঅ'টো ইমানেই আছিলে। ধন্যবাদ। যদি ভাল লাগিছে ভিডিঅ'টো চাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।